নিৰুত চৌধুৰী অসমীয়া সাহিত্য জগতৰ এটি চিনাকি নাম। অসংখ্য চুটিগল্প, উপন্যাস, সাংস্কৃতিক বিষয়ক প্ৰবন্ধ লিখি তেওঁ অসমীয়া সাহিত্য জগতত খ্যাত হৈ পৰে। চামেলি মীম চাহেব তেওঁৰ এটি অনবদ্য গল্প। আব্দুল মজিদৰ পৰিচালনাত দাদা চাহেব ফাল্কে বঁটা বিজয়ী ভূপেন হাজৰিকাৰ সুৰা ৰূপত এই গল্পই চলচ্চিত্ৰৰ ৰূপ পায়। চামেলি মীম চাহেবে অসমলৈ কঢ়িয়াই আনে ৰাষ্ট্ৰীয় বঁটাৰ সন্মান। চৌধুৰীদেৱৰ মনহংস, মন প্ৰজাপতি, কাঁচঘৰ আদি উপন্যাসবোৰৰো চলচ্চিত্ৰ ৰূপদান হৈছে। তেওঁৰ ৰচনাত মানৱীয় মূল্যবোধ আৰু সহজ সৰল গ্ৰাম্য জীৱনৰ হৃদয়ৰ কথা প্ৰতিফলিত হৈছে। টুমডুমাত জন্মগ্ৰহণ কৰা এই শিল্পীগৰাকী আছাম ট্ৰিবিউন গোষ্ঠীৰ সৈতে জড়িত থাকি বিশিষ্ট সাংবাদিকৰ ভূমিকালৈ আজীৱন ৰাইজৰ সেৱা কৰি গৈছে। শেষত আমি পালো এ প্লাছ বি হোল কিউব ইকুৱেল টু এ কিউব প্লাছ বি কিউব প্লাছ থাইজ এ বি ইনটু এ প্লাছ বি। বুজি পাইছা নহয়? এই ফৰ্মুলাটো মই কিন্তু কালিলৈ আকৌ সুধিম তোমালোকক। প্ৰত্যেকে ঘৰত চাই আহিবা, পাৰিবা নহয়? ভালকৈ চাই আহিবা। আজিলৈ যোৱা। আজিৰ পেপাৰখন পাম অহা শনিবাৰে, এইটো কিবা কথা হ'ল নেকি? কি ক'লেহে আপুনি? ৰাজ্যখনত ক'ত কি হৈ আছে আজিৰ বাতৰিটো আজি নোপোৱা মানে এইটো কলীয়া পানীত থকাৰ নিচিনাই নহ'লনে? হেৰি, আপুনি নতুনকৈ আহিছে, কি বুজিব? এই বিজুলী বাৰী এদিন কি আছিল, কি হ'ল আমাৰ চকুৰ আগতে বুজিছে? হওক, সিদিনালৈকে আমাৰ ল'ৰা ছোৱালীয়ে 13 মাইল আঁতৰলৈ গৈ স্কুল পঢ়িব লাগিছিল। আজি ইয়াত স্কুল হ'ল, ডাকঘৰ হ'ল, ডিস্পেঞ্চাৰী এখনো আছে, বি ডি অ' অফিচো হ'ল, সপ্তাহত এদিনকৈ ঘূৰা মেলা কৰিবলৈ লাইন বাছ এখনো হ'ল। হয় হয়, ঠিকেই কৈছে, নাইনুমাতকৈ কণা মোমায়ে ভাল। হেৰি দেখিছে, আমেৰিকাতো সাহিত্যৰথী বেজবৰুৱাৰ শতবাৰ্ষিকী পালন কৰিছে। কি লিখিছেহে, গাই দিয়কচোন। যোৱা 10 মে' আমেৰিকাৰ ৱাশ্বিংটন চহৰত আমেৰিকাবাসী অসমীয়া সমাজে উলহ মালহেৰে সাহিত্যৰথী লক্ষ্মীনাথ বেজবৰুৱাৰ জন্ম শতবাৰ্ষিকী পালন কৰিছে। তাত এখনি সাংস্কৃতিক সন্ধিয়াও আয়োজিত হয়। দেখিলে, কলিকতা, দিল্লী, বোম্বাই আৰু আমেৰিকাৰ অসমীয়াসকলে বিদেশত থাকিও আমাৰ বেজবৰুৱাদেৱৰ জন্ম শতবাৰ্ষিকী যদি পালন কৰিব পাৰে, তেনেহ'লে আমি স্বদেশত থাকি আমাৰ বিজুলী বাৰীত পালন কৰিব নোৱাৰোনে? হেৰি বৰুৱা, আপুনি হ'ল অংকৰ মাষ্টৰ, গতিকে ল'ৰাহঁতক অংক জ্যামিতিকে শিকাওক, এই আকাশত চাং পতাৰ কথা নক'ব। ৰ'বহে, ৰাইজে নখ জোকাৰিলে নৈবই, জানেনে? তাতে আমাৰ ছাত্ৰ ছাত্ৰীসকল কম উপকৃত হ'বনে? এইবোৰ আয়োজনতো ধনৰ প্ৰশ্ন আছে। আছে, সেইবোৰ চব হ'ব, আমাৰ ৰাইজখনতো আছেই,
তাৰোপৰি আমাৰ মৌজাদাৰ ডাঙৰীয়াতো আছে। কোনোমতে মৌজাদাৰক পতিয়ন নিয়াব পাৰিলে বুজিবা কাম বনি গ'ল। পিছে মৌজাদাৰ মানুহজন আকৌ গোৱা গোবিন্দ নহয়? মৌজাদাৰে আমাৰ অনিল বৰুৱাক বৰ ভাল পায়। বৰুৱাই মৌজাদাৰ আগত কথাটো উনুকিয়াই চাব পাৰে। ঠিকেই কৈছে আপুনি, ভাবিছোঁ। এই আমাৰ গাঁৱৰ স্কুলত মাষ্টৰি কৰি তোমাৰ কেনে লাগিছে? হে, ভালে লাগিছে, ভাল লাগিছে। হওক হওক, তোমাৰ হাতত সেইখন আজিৰ বাতৰি কাকত নেকি? অ নাই নহয়, যোৱা পৰহিৰে। ইয়ালৈ দৈনিক বাতৰিখন আহি পাবলৈ হ'লে দুই তিনিদিন লাগিয়ে যায়চোন। হেৰা, গাঁওখনৰ সমস্যা ৰৰেই নপৰে। পোহৰ, খোৱা পানী, যোগাযোগ, যাতায়ত, এশ এবুৰি সমস্যা। পিছে তোমাকনো আমাৰ গাঁৱলৈ মাতি আনিছোঁ কিয়? ৰাইজৰ অভাৱ, অভিযোগ, এইবোৰ তোমাৰ দৰে শিক্ষিত যুৱকসকলে আগভাগ লৈ বৰমূৰীয়াসকলৰ কাণত পেলাব লাগিব। সমাজখন তোমালোকেই আগবঢ়াই নিব লাগিব। বাৰু, এই মাহৰ দৰমহাখিনি পালানে? অঁ পালোঁ। হেৰা, ভেঞ্চাৰ স্কুলৰ মাষ্টৰৰ দৰমহাৰণত তুমি কি চলিবা? তথাপিও চলি থাকাচোন, আমিও চেষ্টা কৰি আছোঁ বুজিছা। এই বছৰ চৰকাৰৰ পৰা স্বীকৃতি পালে তোমালোকৰ দৰমহাটো অন্তত নিয়মীয়া হ'ব। খুৰীদেউ নাই নেকি? অঁ, এওঁ জীয়েকৰ তালৈ গৈছে, সন্ধিয়া মানে আহিব। তুমি কিবা সকাম লৈ আহিছিলা নেকি? সকাম মানে, ভাবিছিলোঁ। কি ভাবিছিলানো? দেওবাৰে ৰাতিৰ ফালে আপোনাৰ চোতালত সৰুকৈ মেল এখন পাতোঁ বুলি ভাবিছিলোঁ। কিয়? গাঁৱৰ সমস্যা আদিৰ লগতে আৰু এটা বিষয়ে আলোচনা কৰিব লাগিছিল। মাতা, ভাল কথা, মোৰ কোনো আপত্তি নাইকিয়া, মাতা। তেনেহ'লে গৈ মই দুই চাৰিজনক খবৰ দিয়া হ'বগৈ। অঁ, দিয়াগৈ দিয়াগৈ। এই ৰ'বা, আজি দুপৰীয়া ভাত সাজা মাংস দেখাই যোৱা। আজি নালাগে নেকি? তাতে খুৰীদেউ নাই? তাতে কি হ'ল হে? আমাৰ পদুমী আছে নহয়। ৰ'বা, মই পদুমীক মাত দিছোঁ। পদুমী, আ পদুমী, পদুমী, বেঙেনা কিমান? আঠনা কেজি। আঠনা? হয়। জিকা? জিকা বাৰ অনা। আধা কিলো দিয়কচোন। হো ডাক্তৰ দাদা, নমস্কাৰ। অঁ নমস্কাৰ, নমস্কাৰ। হেৰা, এওঁ হৈছে অনিল বৰুৱা, আমাৰ গাঁৱলৈ নতুনকৈ আহিছে, অংকৰ শিক্ষক, মাধ্যমিক বিদ্যালয়ত জইন কৰিছে। এয়াতো চিনি পাইছে মোৰ শ্ৰীমতী। নমস্কাৰ। আপোনাক বিচাৰি দাদা হস্পিটেললৈ দুবাৰ গৈছিলোঁ। গাটো ভাল নাছিলে, সেইকাৰণে অহা নাছিলোঁ। দেওবাৰে সন্ধিয়ালৈ মৌজাদাৰ দেউতাৰ ঘৰলৈ এপাক আহিবচোন। কিয়, কিবা আছে নেকি? লক্ষ্মীনাথ বেজবৰুৱাৰ জন্মশতবাৰ্ষিকী আমিও পালন কৰিব পাৰোঁ নেকি, আলোচনা কৰিম বুলি ভাবিছোঁ। বৰ ভাল কথা, মহৎলোকৰ শতবাৰ্ষিকী পালন কৰাটো গৌৰৱৰ কথা। কোনবাৰে বুলিলে আলোচনাটো? অহা দেওবাৰে। বাৰু, আহিম আহিম। আমাৰ ঘৰলৈ আহিব? আহিম, কিয় নাহিম? আপোনাৰ বজাৰ সমাৰ কৰাটো হ'লেই নিশ্চয়। হ'ল হ'ল, বলক, একেলগে আগবাৰো, বলক। দাদা, এইবাৰ লক্ষ্মীনাথ বেজবৰুৱাৰ জন্ম শতবাৰ্ষিকী পৰিছে। অসমৰ গাঁৱে ভূঞে, চহৰে নগৰে
ধুমধামেৰে এই উৎসৱ পালন কৰিবলৈ লোৱা হৈছে। আমাৰ বিজুলী বাৰীতহে এনেকুৱা কোনো উৎসৱ নহয়। এইবাৰ আমি কেইজনমানে লাগি ভাগি এই উৎসৱটো ইয়াত পালন কৰিব নোৱাৰোনে? আপুনি ইয়ালৈ নতুনকৈ আহিছে, এই অঞ্চলৰ আওভাৱ বুজি পোৱাহে নাই এথোন। মই ইয়াৰ চিকিৎসালয়ত কাম কৰা 3 বছৰ উকলি গ'ল। এখন চিকিৎসালয়ত থাকিবলগীয়া সা সুবিধাখিনি দূৰৈৰ কথা, সাধাৰণ ডিস্পেঞ্চাৰী এখনত থাকিবলগীয়া সুবিধাখিনিও ইয়াত নাই। মই এই প্ৰায় চহৰলৈ গ'লে প্ৰয়োজনীয় দৰৱ পাতি নিজেই গোটাই লৈ আনো। বেমাৰনো কি, এই ধৰক গৰম দিনত শৌচ বমি, ঠাণ্ডা দিনত জ্বৰ কাহ, এইবোৰ আন জটিল ৰোগ ইয়াত মানুহে চিনিয়েই নাপায়, বুজিয়েই নাপায়। গতিকে তেনে কোনো চিকিৎসাৰো ইয়াত প্ৰয়োজনেই নাই। তথাপিও দাদা, সভা সমিতিবোৰ হৈ থাকিলে আমাৰ গাঁৱৰ মানুহবোৰ সজাগ হ'ব, ল'ৰা ছোৱালীবোৰো সচেতন হ'ব, আৰু বাহিৰতো যে এখন জগত আছে। কিহৰ জগত? কেনেকুৱা সেইখন জগত য'ত পেটৰ ভাত মুঠি মোকলোৱাৰ বাবেই মানুহে 12 মাহে যুঁজিবলগীয়া হয়? সেইচাম মানুহৰ বহিৰ্জগত সম্পৰ্কে ধাৰণাই ক'ত? তেওঁলোকৰ সময় বা অৱকাশেই ক'ত? এজন 100 বছৰ আগতে জন্ম হোৱা মানুহক লৈ হৈচৈ কৰিবলৈ? দাদা, আপুনি বেছি হতাশ হৈ পৰিছে। নহ'লে 3 বছৰ ইয়াত উকলিল, তাৰ আগতেও বহু বছৰ সেই শদিয়াৰ ফালে। দেশে স্বাধীনতা লাভ কৰাৰ পাছত এই লোকসভা ৰাজ্যসভাত কিমানবোৰ আঁচনি পৰিকল্পনাই অনুমোদন লাভ কৰিলে। আমাৰ এই ভিতৰুৱা গাঁওবিলাকলৈকে চোৱা, ইলেক্ট্ৰিচিটি, খোৱা পানী, গাঁও সংযোগী ৰাস্তা ঘাট আদি ন্যূনতম সা সুবিধাখিনিৰ পৰাই শ শ গাঁৱৰ ৰাইজ বঞ্চিত হৈ আছে। দেখিয়েই আছো, শুনিয়েই আছো। গতিকে হতাশ নহয় আৰু কি হ'ম। সেয়েহে এবাৰ গাঁও এৰি চহৰলৈ পলাবলৈ মন মেলিছো। দাদা, তেনেকৈ নক'ব। আমি শিক্ষিত স্বামী যদি গাঁও এৰি চহৰলৈ গুচি যাওঁ, তেতিয়াহ'লে গাঁৱলৈ পোহৰ অহাৰ ৰাস্তাই দেখো বন্ধ হৈ যাব। হেৰা, আপুনি পঢ়া শুনা সমাপ্ত কৰি নতুনকৈ কৰ্মক্ষেত্ৰত নামিছে, মোৰ ব্যক্তিগত হতাশাৰ কথা কৈ আপোনাক নিৰাশ নকৰাই ভাল। হ'ব দিয়ক, আপুনি মিটিঙৰ আয়োজনত লাগি যাওক, মই যিমান পাৰো আপোনাক সহায় কৰিম। ধন্যবাদ দাদা, এতিয়া আহোঁ। নমস্কাৰ। নমস্কাৰ। ভাল কাম এটা গাঁৱত কৰিব খুজিছা, ভাল কথা। কিন্তু লক্ষ্মীনাথ বেজবৰুৱাৰ ওপৰত সভাখন পাতিলে আমাৰ কি লাভ হ'ব? এই সভাখন আমাৰ স্কুলত পাতিলে ল'ৰা ছোৱালীখিনিয়ে অসমীয়া ভাষা সাহিত্যৰ কাণ্ডাৰীসকলৰ বিষয়ে দুআষাৰ জানিব বুজিব পাৰিব। নিজৰ ভাষা সংস্কৃতিৰ লগত সিহঁতৰ পৰিচয়টো কিছু গভীৰ হ'ব। কি লাভ হ'ব? সভা এখন পাতিলে পা পইচা যা যোগাৰ এইবিলাক বহুত লাগিব, এইবোৰ ক'ৰ পৰা আহিব? মাষ্টাৰে আমাক কথাটো ক'লে, সেইকাৰণে আমি আটাই মিলি আপোনাৰ ওচৰলৈকে আহিছোঁ। বুজিছোঁ। সভাখনৰ আয়োজক সমিতিৰ সভাপতি হিচাপে আমি আপোনাৰ কথাই ভাবিছোঁ। মই আৰু সভাপতি হিচাপে সেইদিনা আসনত আপুনিয়ে বহিব লাগিব। সেইটো হ'ব বাৰু, সেইটো হ'ব। সভাৰ মুখ্য অতিথি হিচাপে শিক্ষামন্ত্ৰী ডাঙৰীয়াকে নিমন্ত্ৰণ কৰাৰ সুবিধা এটা আছে। কি ক'লা? শিক্ষামন্ত্ৰীক মাতিবা? শিক্ষামন্ত্ৰী আহিব? সিদিনা মই ৰাজধানীলৈ যাওঁতে গম পালোঁ, শিক্ষামন্ত্ৰী ডাঙৰীয়াই অহা মাহৰ 4 তাৰিখে আমাৰ ওচৰৰে বেৰুবাৰী গাঁৱলৈ নতুনকৈ বনাই থোৱা পঞ্চায়ত অফিচটো মুকলি কৰিবলৈ আহিব। তাৰ পৰা যদি আমাৰ গাঁৱলৈ আহিবলৈ তেখেতক অনুৰোধ কৰোঁ, তেন্তে তেখেতে নিশ্চয় আহিবলৈ মান্তি হ'ব। তাৰোপৰি বিজুলীবাৰী গাঁওখনতো আমাৰ তেখেতৰ নিজৰে সমষ্টি। বৰ ভাল কথা, হে ভাল কথা। সভাখন আমি পাতিয়ে পেলাওঁ এতিয়া। হেৰা মাষ্টৰ, শিক্ষামন্ত্ৰীক কিন্তু আনিবই লাগিব। সেইটো হ'ব, তেনেহ'লে স্কুলৰ ফিল্ডতে সভাখন পাতক। মন্ত্ৰী আহিলে কিজানিবা গাঁও ৰাস্তাটো ভাল কৰি দিয়েই বা। আমাৰ এই স্কুলখনো ভাল কৰিবলৈ টকা পইচা বিচাৰিব পৰা যাব। ওচৰৰ সেই বিৰুবাৰীলৈ লাইট অহা কিমান দিন হ'ল, আমাৰ এই বিজুলীবাৰীহে আজিলৈকে বিজুলী চাকিৰ মুখ দেখা নাই। তাৰোপৰি মন্ত্ৰী আহিলে গাঁৱত এই পোহৰৰ বাবে লাইটৰ খুঁটা কেইটামান উঠেই বা। আমাৰ হস্পিটেলখনৰ অৱস্থাওটোতো থৈবচোন। ৰ'ব ৰ'ব, সেইবোৰ একেদিনে হোৱা কথা নহয়। মই এটা কথা ভাবিছোঁ। কি কথা?
স্কুলৰ ফিল্ডখন সৰু হ'ব, মন্ত্ৰী ডাঙৰীয়া আহিব যেতিয়া মানুহো বহুত হ'ব, কোনোবা এখন পথাৰত সভাখন পাতিব লাগিব। কিন্তু পথাৰত পাতিলেতো পেণ্ডেল দিব লাগিব, খা খৰচ বহুত হ'ব। মোৰ ঘৰৰ গাতে লাগি থকা পথাৰখনত সভাখন পাতিম, ৰভাৰ সকলো খৰচ মই বহন কৰিম, আৰু মন্ত্ৰী ডাঙৰীয়াৰ খোৱা বোৱাৰ ব্যৱস্থা মোৰ ঘৰতে কৰিম, তোমালোকে কোনো চিন্তা কৰিব নালাগে। কিন্তু সভাখন স্কুলতেই হ'লে ভাল হ'ব, ল'ৰা ছোৱালীখিনি উৎসাহ পাব। অ'কে ডাক্তৰ, ল'ৰা ছোৱালীয়ে যি শিকিব লাগে, যি বুজিব লাগে, সেয়া ইয়াতেই বুজিব। এতিয়া আমাৰ কথা হ'ল মন্ত্ৰী ডাঙৰীয়াক নিমন্ত্ৰণ কৰিব লাগে, তেওঁৰ মত পালেই আমাৰ কাম আৰম্ভ কৰিব লাগে, নে কি কোৱা গাঁওবুঢ়া? দেউতাই ভাল দেখিছে যেতিয়া আমি সেইটোৱে কৰা হ'ল। অঁ কৰা, মই মহৰীৰ লগত আলোচনা কৰি অনিল বাপা আৰু ডাক্তৰক যিখিনি সুবিধা কৰি দিব লগা হয় মই তাৰ ব্যৱস্থা কৰি দিম। কৰা, সোনকালে সভাখন হ'ব লাগে। সেইটোৱে কৰিম। আমি বিজুলীবাৰীৰ পৰা আহিছোঁ, এখেত মৌজাদাৰ অপূৰ্ব চৌধুৰী আৰু মই বিজুলীবাৰীৰে প্ৰাথমিক বিদ্যালয়খনৰ শিক্ষক অনিল বৰুৱা। আপোনালোকে কি উদ্দেশ্য লৈ আহিছে বা? আমি আমাৰ বিজুলীবাৰী গাঁৱত লক্ষ্মীনাথ বেজবৰুৱাৰ জন্ম শতবাৰ্ষিকীৰ অনুষ্ঠান পাতিব খুজিছোঁ, সেয়ে মন্ত্ৰী ডাঙৰীয়াক সম্বৰ্ধনা জনাবৰ কাৰণে নিমন্ত্ৰণ কৰিবলৈ আহিছোঁ। অঁ, এখেতটো বৰ ব্যস্ত। কিন্তু মই বৰ ব্যস্ত আছোঁ, সময় হ'ব জানো? আপুনিতো ছাৰ আমাৰ সমষ্টিৰ পৰা দুবাৰো জয়ী হৈ আহিলে ছাৰ, মানে ছাৰ বিজুলীবাৰী ৰাইজে আপোনাক সম্বৰ্ধনা জনোৱাৰ কোনো সুবিধাই পোৱা নাছিল, এইবাৰ ছাৰ এই লক্ষ্মীনাথ বেজবৰুৱাৰ শতবাৰ্ষিকী অনুষ্ঠানতে আপোনাক সম্বৰ্ধনা জনোৱা হ'ব, আৰু ছাৰ আপুনি আমাৰ অনুষ্ঠান উদ্বোধনীও কৰিব, সেয়ে ছাৰ এবাৰ যেনে তেনে আহক ছাৰ, আমি বৰ আশাৰে বাট চাইছোঁ ছাৰ। সম্ভৱ হ'বনে বাৰু? সেইদিনা পুৱাৰ ভাগত বেৰুবাৰীত আৰু ৰাতিলৈহে এটা এংগেজমেণ্ট আছে ছাৰ। আমিতো মিটিংখন দিনতহে পাতিছোঁ ছাৰ, দুপৰীয়া বেৰুবাৰীৰ পৰা উভতি আহোঁতে হাইৱেৰে নাহি যদি বিজুলীবাৰী হৈ আহে তেন্তে বৰ ভাল পাম ছাৰ। হয় ছাৰ, হ'ব তেন্তে ধন্যবাদ। মাজে মাজে দুই এখন মেল মিটিং দেখা পাব লাগে। আমাৰ মৌজাদাৰ ডাঙৰীয়া বৰ ভাল মানুহ, একে আহাৰে সভাখনৰ কাৰণে হ'বলগীয়া আটাইখিনি খৰচৰ দায়িত্ব ল'লে। আপুনি ইয়ালৈ নতুনকৈ আহিছে, মৌজাদাৰ আচল মানুহটোক চিনাই নাই, সাংঘাতিক মানুহ। শুনিছোঁ যোৱা এই চাৰি বছৰমানৰ খাজনা হিচাপ মিলাবই পৰা নাই, ওপৰৰ পৰা ধৰাধৰি হৈছে।
হয় নেকি? সেইকাৰণে মিনিষ্টাৰক মাতি ঘৰতে খুৱাই বুৱাই হিচাপ পত্ৰ মিলাই লোৱাৰ মতলব। নম টেঙৰ মানুহ। বাৰু দাদা, শুনিবলৈ পাইছোঁ আপোনাৰ পৰিবাৰে হেনো খুব সুন্দৰ গীত গায়। আপুনি নাজানে নেকি, তেওঁ বহুত পুৰণা অনাতাঁৰ শিল্পী, ক্লাছ ছিক্সৰ পৰাই ৰেডিঅ'ত গান গায়। তেতিয়াহ'লে দাদা, তেখেতেই সমবেত সংগীত এটা প্ৰস্তুত কৰি আমাৰ সভাৰ কাম আৰম্ভ কৰিব। হ'ব হ'ব, চিন্তাই কৰিব নালাগে, তেওঁ সকলো কৰিব। মোৰ সেই মিনিষ্টাৰৰ লগত অলপ কথা হ'বলগীয়া আছে। মইতো আপোনাক কৈছোঁৱেই, ময়ো আৰু কিমান দিন এনেকৈ গাঁৱৰ ৰাস্তাত ধূলি উৰুৱাই ফুৰিম। এই ধৰা ধৰি কৰি গুৱাহাটীৰ ফালে ট্ৰান্সফাৰ এটা লৈ ল'ব পাৰিলে ভাল। আমাৰ শ্ৰীমতীয়েও সেই অনাতাঁৰত চৰ্চা চলাই যাব পাৰিব গানৰ। এই খাতাৰ হিচাপ পত্ৰবিলাক ঠিকমতে মিলাই লৈছা নহয়? হৈছে বাৰু দেউতা। অঁ চাওক পিছে দেউতা, এই ইমানবোৰ খেলি মেলি অংকবোৰ এবাৰ ৰখা দফা হ'বগৈনে? নহ'ব মানে, তই চাই থাক মনটোৱে মোৰ ফাইলৰ কাম শেষ কৰিলোঁ বুলি কেনেকৈ চহী কৰি দিয়ে। অঁ দেউতা, লাখতকৈ বেছি টকাৰ গণ্ডগোল, কলমো খোচতে নোহোৱা হ'বনে? অই কিটো জানো, মন্ত্ৰী আৰু বিষয়াই নোৱাৰা কাম একো নাই, বুজিছ? তেওঁলোকে দহ বুলিলে দহ, পাঁচ বুলিলে পাঁচ। হেৰৌ, মন্ত্ৰী আৰু বিষয়াইতো আজিকালি ৰজা মহাৰাজা। অঁ দেউতা, মই কিন্তু দেখিলেহে লিখিম। চাই থাক মন্ত্ৰীয়ে যেতিয়া মোৰ চৰাই ঘৰত উঠিবহি তেতিয়া দেখিবি। অঁ সোণালী, অ' সোণালী, ডাক্তৰ দাদাৰ বাইদেউ তোমালোকক গান শিকাব। গান গাব পৰা ছোৱালীকেইজনীমান গোটাই দিবা, মই তোমালোকক বাইদেউৰ ওচৰলৈ লৈ যাম, তুমিও ওলাবা। এতিয়া যাম। পঢ়া শুনা কেনে চলিছে? ভালে চলিছে ছাৰ। ভালে আছে নে? এইখন কিতাপ লোৱা, মন্ত্ৰী ডাঙৰীয়া আহিবৰ দিনা ৰসৰাজ বেজবৰুৱাৰ ওপৰত তুমি এখন ৰচনা পাঠ কৰিব লাগিব, পাৰিবা নে নাই? পাৰিম ছাৰ। লোৱা। মই আহোঁ দিয়া। নমস্কাৰ। হেৰা, এই লক্ষ্মীনাথ বেজবৰুৱাৰ মাক বাপেকৰ নাম তোমাৰ মনত আছেনে? অঁ মনত নাই নহয়, কিয়? ইহঁতে বৰ বিপাঙত পেলালেহে। বিপাঙত? হয়হে, সেই শতবাৰ্ষিকীৰ নিৰ্দিষ্ট বক্তাৰ দায়িত্বটো মোকেই দিলে নহয়। ইমান মোৰ মানুহ থাকোঁতে আপোনাকহে পালেনে? সিহঁতৰ গাত জগৰ নাই, শিক্ষা অনুষ্ঠানৰ লগত জড়িত ব্যক্তি বুলি মোকেই দায়িত্বটো দিছে। তেন্তে আৰু বিতত হৈছে কিয়? হেৰা, মন্ত্ৰীৰ আগত জীয়কাতীয়কে ক'লে জানো হ'ব, প্ৰসংগৰ কাৰণে কিতাপ এখনো বিচাৰি নাপালোঁ। অ ভালে দিলে, বেজবৰুৱাৰ গ্ৰন্থাৱলীখন নাচাই কেলে, তাতেইচোন ভালেখিনি তথ্য বিচাৰি পাব। মনত পেলাই বৰ উপকাৰ কৰিলাহে। আনাচোন আনা আনা। ৰ'ব, এইখন লওক। দিয়া দিয়া। ওঠৰশ চৌষষ্ঠি চনৰ কাতি মাহৰ লক্ষ্মী পূৰ্ণিমাৰ দিনা লক্ষ্মীনাথ বেজবৰুৱাই জন্মগ্ৰহণ কৰে। তেখেতৰ পিতৃ আছিল স্বৰ্গীয় দীননাথ বেজবৰুৱা। লক্ষ্মীনাথ বেজবৰুৱাই তেজপুৰ, লক্ষীমপুৰ, গুৱাহাটী, শিৱসাগৰ আদি ঠাইত শিক্ষা লাভ কৰি প্ৰৱেশিকা পৰীক্ষাত কৃতিত্বৰে উত্তীৰ্ণ হৈ কলিকতাত প্ৰথমে ৰিপন কলেজত আৰু পাছত চিটি কলেজত পঢ়ি BA পাছ কৰে। তাৰপিছত MA আৰু আইন অধ্যয়ন কৰে যদিও ডিগ্ৰী নোলোৱাকৈ অধ্যয়ন সমাপ্ত কৰে। লঘু অথচ মধুৰ হাস্যৰসৰ ভঁৰাল লিটিকাইৰে সাহিত্যিক জীৱনৰ পাতনি মিলি কৃপাবৰ বৰুৱাৰ কাকতৰ টোপোলা, নোমল, পাচনি আদিৰে অসমৰ বুকুত হাঁহিৰ ৰোল তোলাৰ মাজেদি অসমীয়া জাতিৰ অন্তৰত সঞ্জীৱনী সুধা ঢালি প্ৰাণৰ সঞ্চাৰ কৰালে। বিশেষকৈ কৃপাবৰ বৰুৱাৰ কাকতৰ টোপোলাটো মিলি
অসমীয়া জাতিক মৰমৰ বিদ্ৰোহ বাণীৰে থকা খৰকা কৰি জাতীয় চেতনা জগাই তুলিলে। আমি তেতিয়াহ'লে আৰম্ভ কৰোঁ গানটো ন? মই প্ৰথমতে অলপ অলপ গাই দিম, তাৰপিছত তোমাকে ধৰিবা দেই। তোরে মোরে আলু করে যাত্রা,
পালো জীবনর অর্থ ভিনব স্বাগত স্বাগত হতীর্থ স্বাগত স্বাগত হতীর্থ স্বাগত স্বাগত হতীর্থ আজি হব ভাল আছে এজেন্ডাখন বনাবলৈ দিছিলো বনাইছে নে বাৰু বনাইছে নেকি কিবা কিবি লিখি থকা দেখিছিলো দেখোন আহোঁতে পলম হ'ব নেকি জানো আবেলিতে ওলাই গৈছে ক'ৰবাত ৰোগী চাবলৈ গৈছে কিয়বা ইমান দেৰি কৰিছে টৰ্চটো লৈ নগ'ল ৰাস্তা ঘাটবোৰ ইমান বেয়া মই আহোঁ তেন্তে বহক বহক চাহ একাপ খাওক বিয়া বাৰু নকৰোৱা মানুহ ঘৰলৈ গৈনো কি কৰিব নাই নাই চাহ নালাগে বাইদেউ আপুনিও গান গায় নেকি নাই মই নেগাওঁ সিহঁতৰ লগত অলপ সংগহে দিব পাৰোঁ আৰু আমাৰ সভালৈকে আপুনি থাকিবনে চাওঁচোন মই কৈছোৱে চাওকচোন ইমান দিনৰ মূৰত আহিছে আৰু পৰহিলৈ বোলে যায়েই ল'ৰা ছোৱালী দুটাক এৰি থৈ আহিছোঁ নহয় চিন্তাই লাগি থাকে যিহে উৎপাত সিহঁতৰ আৰু লাগ বুলিলে ইয়াৰ পৰা খবৰ এটাকৈ ল'ব নোৱাৰি নহয় সিহঁতকোতো তাৰ লগত লৈ আহিব পাৰিলেহেঁতেন তহঁতৰ ইয়াত লাইট নাই যে সিহঁতে আহিবলৈ মনেই নকৰে বাইদেউ মই আহোঁ তেন্তে দাদাক মই অহা বুলি ক'লেই হ'ব
কিনো ঠিকে চলা কথা কৈছাহে মাষ্টৰ বাবু হে এই ৰাতিপুৱাৰ পৰা এই ভৰ দুপৰালৈকে এই মখাৰ পিছে পিছে চিঞৰতে চিঞৰতে মোৰ মুখৰ ফেন বাহিৰ হৈ গৈছে কাম ভালেই চলিছে নাই অৰা এই মজাদাৰ দেউতাৰ কাম বন আছিল বুজিছা এই কিহে পাইছিল এই ডাঙৰ ডাঙৰ মানুহ মুখাক এই ঘুকত খুলিলে মাতিবলৈ অৰা আচল বস্তু কিন্তু তুমি ককাইদেউ কিয়নো খংখন কৰিছে আৰে এই গাঁওখনতনো খটা মানুহ কোন আছে আপুনিহে হৈছে নোহোৱা নহয় বোলা চাহ কাম কামকে খাই লওঁ বলো বলো মাষ্টৰ মাষ্টৰ ঘৰত আছেনে আছো আছো ডাক্তৰ দাদা আপুনি কিয় কষ্ট কৰি আহিলে মোক মাতি পঠালেও হ'লহেঁতেন নাই নাই আপুনিনো অকলে অকলে কিমান ঘূৰা ঘূৰি কৰিব সেইকাৰণে ময়ে আহিলোঁ আহক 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 হেৰি মই ঘৰতে বহি আজি প্ৰগ্ৰামখিনি ঠিক কৰি পেলাইছিলোঁ মানে জুকিয়াই পেলালোঁ এই চাওকচোন দাদা গানৰ প্ৰগ্ৰেম অলপ বেছি হৈছে নেকি হয় নেকি দুটামান প্ৰগ্ৰেম কাটিয়ে দিওঁ নাই নাই নালাগে নালাগে এতিয়া কাটিব নালাগে ৰিহাৰ্চেল কৰি থাককচোন পিছত ভালকেইটা ৰাখি বাকীখিনি কাটি দিব পৰা যাব অঁ আৰু এটা কথা বেজবৰুৱাদেৱৰ ওপৰত বক্তৃতা দিবলৈ আপুনি অলপ সময় ৰাখিব লাগিব মই দুটামান ল'ৰা ছোৱালীক পঢ়ি শুনি সাজু হৈ থাকিবলৈ দিছোঁ সিহঁতে সভাত ক'ব আৰু সেইটোৱে আমাৰ সভাৰ আচল উদ্দেশ্য হ'ব কথা মই পাহৰিছিলোঁ মোৰ অথনি মনলৈ আহিছিলে এই বিহু নাচটা দি দিলে ভাল হয় নেকি মানে বিহু নাচটা নহ'লে অনুষ্ঠানবিলাক কিবা আধৰুৱা যেন নালাগেনে বাৰু ঠিক আছে হ'ব সভালৈ নাযায় কেতিয়া এই সুন্দৰ হৈছেনে অ' বাইদেউ আপোনালোকে এতিয়াও ওলোৱা নাই নাই ওলোৱা নাই আজি সভালৈ মিনিষ্টাৰ আহিব নহয় আহিব যাম গম পাইছেনে নাই পাইছোঁ অঁ তেতিয়া সোনকালে ওলাই আহোঁ দে মজবুত
আছে, দেখা হলে কলে কব পারে মজবুত আছে। এইখন কি লগালা? এখন হে বাজক দবা বাজক অঙ্ক বাজক বিতঙ্ক লেকে জয়া কম্বুল করে দিল। এই স্টেজখন মজবুত তো ঠিকই আছে নে বাৰু? আপনি চিন্তা নকৰিব স্যার, নারিকলৰ ৰছীৰে একদম ঘূৰাই ঘূৰাই চাল পেৰে খুটাম বান্ধি দিছো না হেয়া। না না না, একো চিন্তা নাই। নহয় মানে আমাৰ এওঁকো এনেকুৱা ষ্টেজত গান গাবলৈ বৰ ভয় কৰে। কিয় বা? এবাৰ সেই গাঁওখনত গান গাবলৈ গৈ ষ্টেজ ভাগি তলত পৰিল। ঐ শ্ৰাম, ভাগ্যে ষ্টেজখন চাপৰ আছিল বুলিয়ে, নহলে হাত ভৰি ভাঙিবলগীয়া হ'ল, কি সাংঘাতিক কথা হ'লহেঁতেন। আপুনি চিন্তা নকৰিব স্যার, ইয়াত যদি বাইদেউ একেবাৰে হাত পাক মাৰি যদি উল্টা খৰ বুলিও নাচে, সেই একো নাচাওক। ককাই হাল এৰক, মিটিঙলৈ ওলাবৰ সময় হ'ল নহয়। গৈ আছো গৈ আছো, আহক আহক। বাপুহঁত এটা কাম কৰাচোন, এইখিনিতে তোমালোকে এটা কাম কৰা, আৰু অলপ কথা লিখি দিয়া। এই ওলগ জনাইছে আদৰণি সমিতিৰ সভাপতি মৌজাদাৰ আৰু পূৰ্ব চৌধুৰী আৰু বিজুলীবাৰী গাঁৱৰ ৰাইজে, এই কথাখিনি ভালকৈ ডাঙৰ ডাঙৰ আখৰে লিখি দিয়া। ইমানখিনি কথা লিখিবলৈ কাপোৰখনত জেগাই নাই। নতুন কাপোৰ পিনে লিখিবলৈ হ'লে আকৌ পইচাও লাগিব, পইচাও নাই। কাপোৰো লাগিব নহয়, পইচা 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 হ'ব, পইচা এই কিমান লাগিব? দুশমান লাগিব। দুশ লাগিব নে? হৈ যাব। ৰ'ব, এই মহলি দেউতা টকা হ'ব দেউতা, আপুনি একো চিন্তা নকৰিব, এইবিলাক চাবা বুজিছে। হ'ব দে, যাতে পাত চাত সৰি নপৰে। আৰু এই অনিল, মন্ত্ৰী বাৰু সময়মতে আহিবনে? অকণমান দেৰি হ'ব পাৰে, গাঁৱলীয়া সভা সমিতিৰ কথা, তাতে ৰাস্তা পদূলিবোৰতো দেখা পাইছে, তথাপিও খুব বেছি দেৰি নহয় নিশ্চয়। মোৰ কিন্তু গধূলি হ'ব বুলিহে চিন্তা হৈছে, গধূলি আন্ধাৰে বন্ধাৰে ইয়াত বৰ সমস্যা হ'ব নহয়। চাওক গাঁওবুঢ়া দাইটি, আমাৰ গাঁৱৰ সভাখনলৈ আহি আছে স্বয়ং শিক্ষামন্ত্ৰী নিজে, তেওঁ নিশ্চয় সেই ল'ৰা ছোৱালীবোৰক সেই সময়ৰ কাম যে সময়মতে কৰিব লাগে সেই কথাষাৰ ক'ব, তেওঁনো কিয় দেৰি কৰিবহে? তাতে আকৌ মন্ত্ৰী ডাঙৰীয়াৰ গধূলি চহৰত কিবা সকাম আছে বোলে, আমাৰ ইয়াত দেৰি কৰিলে কেনেকৈ হ'ব? এৰা গাঁওবুঢ়া দাইটি, সেইকাৰণে আমি সেই গাঁৱৰ ৰাইজক দুপৰীয়া সাঁজটো সোনকালে খাই সেই 12টামান বজাতে এই সভাথলী বহি থাকিবলৈ কৈছোঁহি, আৰু ইফালে 12টামান বজাতে ৰবিনে মাইক লৈ সভাটোলৈ উপস্থিত হ'বহি নহয়। পথাৰৰ মাজতে আহঁতৰ তলতে মোৰ কিঙৰ পেপাতি বাই, পথাৰৰ মাজতে আহঁতৰ তলতে মোৰ কিঙৰ পেপাতি বাই, দুপৰৰ আকাশত কিহুৰ মেলিলি জগত নিজান কৰি, শুনিছানে? এ মোৰ চেলেংখন ক'ত থলাহে? পদুমি, এ মোৰ চেলেংখন ক'ত থলি? ইয়াতে আছে দেউতা।
বাৰু দেৰিয়ে হ'ল, মন্ত্ৰী আহিব এতিয়া। দায়িত্ব তোমাক দিলে, মন্ত্রী ডাঙরি আহিলে জ্বলাব লাগিব নহয়। ও বাইদেউ, যা যোগাবোৰ সম্পূৰ্ণ হৈছেগৈ নে? হৈছেগৈ আৰু। আমিও ৰাতিপুৱা এবাৰ গীতটো চালো, বৰ ধুনীয়াকৈ গাইছে এওঁলোকে। তোমালোকে এটা কাম কৰিবা, এই মালাদুডাল মই যেতিয়া মন্ত্রী ডাঙরিয়া আৰু মৌজাদা ডাঙরিয়াক মঞ্চলৈ আদৰি আনিম, তেতিয়া প্ৰথমতে মন্ত্রী ডাঙরিয়াক আৰু পিছত মৌজাদা ডাঙরিয়াক পিন্ধাই দিবা, পাৰিবা নে? পাৰিব, কিয় নোৱাৰিব। আৰু জোনালি, এই মালাডাল লোৱা, সাহিত্যৰথীৰ প্ৰতিকৃতিত যেতিয়া মই মন্ত্ৰীক মাল্যৰ্পণ কৰিবলৈ ক'ম, এই মালাডাল লৈ তুমি ষ্টেজলৈ আহিবা। হ'ব ছাৰ। পাৰিবানে? পাৰিব পাৰিব, কিয় নোৱাৰিব। আৰু কিবা যদি লাগি ভাগি দিব লাগে আমাক ক'ব, আমি আছোঁ এতিয়া। হ'ব বাৰু, ৰওক না। মোৰ মনত পৰাত আমাৰ গাঁৱলৈ মন্ত্ৰী এনেকৈ অহা দেখা নাই। এৰা, মন্ত্ৰী এমএলএ বোৰ ভোটৰ সময়তহে কেতিয়াবা গাঁৱলৈ ভূমিকা মাৰে। আমাৰ উদয়পতি শুনিবলৈ আজিলৈ কোনো মন্ত্ৰী বিষয়া গাঁৱলৈ অহা নাই। মানুহজন কিন্তু বৰ কামৰ মানুহ। এৰা, এই মাষ্টৰজন অহাৰ পৰাহে গাঁৱৰ ল'ৰা ছোৱালীবোৰে দুটা এটা কথা শিকিছে। আগতে ইমান বৰ মাষ্টৰ আহিল, কিন্তু কোনো এজনোতো গাঁৱত ইয়াত নাথাকিল। মাহে পোহাকে কেতিয়াবা দুই এদিন থাকে, আকৌ গুচি যায়। ল'ৰা ছোৱালীবোৰক যে কি শিক্ষা দিলে! সেই ফটোখনৰ মানুহজনে মন্ত্ৰী ডাঙৰীয়া নেকি? সেই মানুহজনেই হ'ল লক্ষ্মীনাথ বেজবৰুৱা। আহতৰ পাততে লাগিছে বতাহ বুলিছে, আহতৰ পাততে লাগিছে আপোনালোকে অলপ ধৈৰ্য ধৰিব দেই, কি কাৰণত জানো দেৰি হৈছে, ধৰিবই পৰা নাই। অলপ বহক দেই, বহক। অঁ মাষ্টৰ দেখোন, আহা আহা। এই মাষ্টৰ মিটিংখন শেষ হ'লগৈ নে? মিটিং আৰম্ভ হোৱাই নাই, মন্ত্ৰী ডাঙৰীয়া এতিয়াও পোৱাহি নাই নহয়। এই এতিয়াও আহি পোৱা নাই নে মন্ত্ৰী? বৰ বেয়া কথা হ'ল, এই অলপ পাছতে দেখোন সন্ধিয়া হ'বই। সেইকাৰণেতো আহিলোঁ জলধৰ খাই। এই কোৱাচোন, মোৰ ওচৰলৈনো কি সকামত আহিলা? আপোনাৰ ভাড়াত দিয়া পেট্ৰমাক শ্লাইড দুটা আছে নহয়, সেই দুটা ভাড়াত নিবলৈ আহিলোঁ। এই কৃষ্ণ কৃষ্ণ মাষ্টৰ, এই লাইট দুটা হওঁতে মোৰ নোহোৱা নহয়, আৰু এই ৰাজহুৱা কামত যেনিবা মই ভাড়া নোলোৱাকেই দিলোঁ। এই পিছে জ্বলাবা কিহেৰে? কেৰাচিনেৰে। মাষ্টৰ, তুমি গোটেই বিজুলী বাৰী চলাঠ কৰিও চাফা কেৰাচিন তেল এটোপাও নাপাবা। জ্বলাধৰ খাই, কি কৰিম কওক, জৰুৰী কাম যেতিয়া আজি ক'লা কেৰাচিনেৰে কাম চলাই দিওঁ দিয়ক। নাই নাই মাষ্টৰ, এই লাইট দুটাৰ পোহৰ বিকিয়ে মই এমুঠি খাই আছোঁ, ক'লা কেৰাচিন ভৰাই মই লাইট দুটা বেয়া হ'বলৈ দিব নোৱাৰোঁ। এহ, অকণমান সময়ৰ কাৰণে জ্বলালে একো নহয় দিয়ক, মন্ত্ৰী আহিব বুলি আজিলৈ দিয়ক জ্বলাধৰ খাই, গাঁৱৰ সন্মানৰ কথা আছে। নোৱাৰিম মাষ্টৰ, বেয়া নাপাবা,
মন্ত্ৰীহে নালাগে, স্বয়ং কৃষ্ণগোসাঁই আহিলেও মই লাইট দুটা দিব নোৱাৰিম। ঠিক আছে, আপুনি নিদিলেতো মই কাঢ়ি ল'ব নোৱাৰো। সন্ধিয়া হ'ব গ'ল, মই আহোঁ তেন্তে। আপোনালোকে অলপ ধৈর্য ধরক, নিজৰ নিজৰ ঠাইতে বহি থাককচোন। এতিয়া মিনিষ্টাৰ আহি পাবলৈ বেছি সময় নাই, কিবা কাৰণত দেৰি হৈছে আপোনালোকে কোহাল নকৰিব। আৰু মই নহয় তোমালোকে একেবাৰে হুলস্থুল নকৰিবা, যেতিয়া ইয়াত মিনিষ্টাৰ আহি বহিবহি আৰু মিনিষ্টাৰ আহি সোমোৱাৰ লগে লগে কিন্তু আপোনাৰ সকলো থিয় হ'ব আৰু ইয়াত বহাৰ লগে লগে সকলোৱে হাত জোৰ কৰি নমস্কাৰ কৰিব। দেই ভাইটি তোমালোকেও এইটো কথা মনত ৰাখিবা, আহিবই, আপোনালোকে অলপ ধৈৰ্য ধৰক, অলপ ধৈৰ্য ধৰক। বদনামত ভাগি হম নেকি এতিয়া আমি? ৰবা, হে অমুক বেলেগ কথাবিলাক নকবা। ৰবা ছাৰ, গধূলিটো হলেই, সভাখন নহলে সৰু সুৰাটো আমি আৰম্ভ কৰিম। পোহৰ দেখা যেন কৰিছো, আহিছে নেকি? কি হল, মিটিং শেষ হ'ল নেকি? আৰম্ভ হোৱা নাই ছাৰ। কিন্তু ঠাইখিনি ইমান আন্ধাৰ কৰি ৰাখিছে কিয়? ছাৰ আহিব বুলি জানিও আপোনালোকে এটা লাইটৰ যোগাৰ কৰিব পৰা নাই। আমি লাজ পাইছোঁ ছাৰ, আপোনাক এনেকৈ মাতি আনি কষ্ট দিবলগীয়া হোৱাৰ বাবে। আজি আৰু এই আন্ধাৰ মিটিং পতাটো সম্ভৱ নহ'ব, সেয়েহে ছাৰ আপোনাক দিনে পোহৰে মাতি আনি মিটিংখন কৰিব খুজিছিলোঁ। কিন্তু মই যে আহিছোঁ এইটো জানো যথেষ্ট নহয়। তাৰ বাবে বিজুলীবাৰীৰ গঞা ৰাইজ আপোনাৰ ওচৰত চিৰকৃতজ্ঞ। কিন্তু আমি নিৰুপায়, দিনৰ ভাগতে সকলো শেষ হৈ যাব বুলি আমি পোহৰৰ একো ব্যৱস্থা নকৰিলোঁ। এতিয়া আমাৰ ইয়াৰে জলধৰৰ দোকানৰ পৰা পেট্ৰোমাক্স লাইট দুটা আনিবলৈ গৈ আনিব নোৱাৰিলোঁ। পেট্ৰোমাক্স লাইটত ব্যৱহাৰ কৰিবলৈ চাফা কেৰাচিন নাই। জলধৰে ক'লে সি লাইট দুটাৰ পোহৰ বিক্ৰী কৰিয়েই খাই আছে, সেইকাৰণে সি ছাৰ ক'লা কেৰাচিন ব্যৱহাৰ কৰি লাইট দুটা নষ্ট কৰিব বিচৰা নাই। তাৰোপৰি ছাৰ আমাৰ গাঁৱত আৰু এটা লাইট নাই, আৰু আমিও ছাৰ কিছুদিনৰ পৰা লেম্প ব্যৱহাৰ কৰিবলৈ বাদ দিছোঁ। বহুত তেজ ওলাইছে, চিলাই কৰিব লাগিব, ডিস্পেন্সাৰী লৈ যাব লাগে। ৰমেন,